ৰাইজকে কৈ দিছোঁ, ল'ৰা যাৰ ঘৰত লুকাই আছে উলিয়াই দিয়ক, নহ'লে মই কিন্তু সেই যোনে প্ৰশ্ৰয় দি আছে তাৰ এগেইনষ্টতো মই এটা একশ্যন ল'ম। কিন্তু সকলোকে মই কৈ দিছোঁ, কিন্তু তেখেতে ইমান কষ্ট কৰি আহি পেলাই এখন স্কুলত পঢ়াই আছে, আপোনালোকৰ ল'ৰা ছোৱালীয়ে এটাও মানুহে মাত দিব পৰা নাই। মহিলা হয় বিৰাট লাজৰ কথা, মোৰ নিজৰে লাজ লাগিছে। কিমান অধিকাৰ হৈ গ'ল মানুহৰ, এতিয়া এনেকে মানে মানুহক মাৰিবলৈ দি ন শিক্ষয়িত্ৰী হয় ভাই, আপোনালোকৰ ল'ৰা ছোৱালীকে পোহৰ দেখাই আছে, শিক্ষা দি আছে, হয় ইয়াতে মই গম পালোঁ যে হেডমিষ্ট্ৰেছক মানে এটা ল'ৰাই ফিজিকেলি এছল্ট কৰিছে, তেওঁক চৰিয়াইছে বুলি কৈছে। তো তেওঁ হেডমিষ্ট্ৰেছ হয় আৰু ইয়াতে ভাড়া ঘৰতে থাকে, তো তেওঁ ইমানখিনি কষ্ট কৰি আছিলে, তাৰপিছত এটা ল'ৰাই কিবা মাটিৰে সৰু সুৰা কিবা ইছ্যু মানে কিবা জাবৰ তেওঁলোকৰ মাটিত পৰিলে, সেইটো লৈ পেলাই তেওঁক মানে চৰিয়ালে বোলে। তো এইটোতো বিৰাট ঘৃণনীয় কাম, আমি ইয়াৰ একশ্যন ল'মেই, আৰু ল'ৰাটো ক'ৰবাত লুকাই আছে, তো তাৰো ব্যৱস্থা কৰিম কেনেকৈ ক'ত পাওঁ তেওঁক, মানে আমাৰ এইটো আমি বিৰাট ষ্ট্ৰিক্টলি এইটো চামি। গুণোৎসৱৰ সময়ত এই ধৰণৰ কাণ্ড কৰাটো আচলতে ঠিক হৈছে নেকি? গুণোৎসৱ বুলিয়েই নহয়, গুণোৎসৱ বুলিয়েই নহয়, কেতিয়াও এই কামটো কৰিব নোৱাৰা, বিশেষকৈ এগৰাকী লেডিক, তেওঁ ইমান কষ্টকৈ আহি পেলাই ইয়াত পঢ়াই আছে, এগৰাকী শিক্ষয়িত্ৰীক, শিক্ষয়িত্ৰীক যদি এনেকুৱা এটা মানে এক্সাম্পল হয়, এইটো বিৰাট লাজৰ কথা, আমাৰ ছ'চাইটিৰ কাৰণে লাজৰ কথা, মই নিজে লাজ পাইছোঁ যে তেওঁৰ লগত এনেকুৱা এটা ঘটনা ঘটি গ'ল। ৰাইজকে কৈ দিছোঁ, ল'ৰা যাৰ ঘৰত লুকাই আছে উলিয়াই দিয়ক, নহ'লে মই কিন্তু সেই যোনে প্ৰশ্ৰয় দি আছে তাৰ এগেইনষ্টতো মই এটা একশ্যন ল'ম। কিন্তু সকলোকে মই কৈ দিছোঁ, কিন্তু তেখেতে ইমান কষ্ট কৰি আহি পেলাই এখন স্কুলত পঢ়াই আছে, আপোনালোকৰ ল'ৰা ছোৱালীয়ে এটাও মানুহে মাত দিব পৰা নাই। মহিলা হয় বিৰাট লাজৰ কথা, মোৰ নিজৰে লাজ লাগিছে। কিমান অধিকাৰ হৈ গ'ল মানুহৰ, এতিয়া এনেকে মানে মানুহক মাৰিবলৈ দি ন শিক্ষয়িত্ৰী হয় ভাই, আপোনালোকৰ ল'ৰা ছোৱালীকে পোহৰ দেখাই আছে, শিক্ষা দি আছে, হয় ইয়াতে মই গম পালোঁ যে হেডমিষ্ট্ৰেছক মানে এটা ল'ৰাই ফিজিকেলি এছল্ট কৰিছে, তেওঁক চৰিয়াইছে বুলি কৈছে। তো তেওঁ হেডমিষ্ট্ৰেছ হয় আৰু ইয়াতে ভাড়া ঘৰতে থাকে, তো তেওঁ ইমানখিনি কষ্ট কৰি আছিলে, তাৰপিছত এটা ল'ৰাই কিবা মাটিৰে সৰু সুৰা কিবা ইছ্যু মানে কিবা জাবৰ তেওঁলোকৰ মাটিত পৰিলে, সেইটো লৈ পেলাই তেওঁক মানে চৰিয়ালে বোলে। তো এইটোতো বিৰাট ঘৃণনীয় কাম, আমি ইয়াৰ একশ্যন ল'মেই, আৰু ল'ৰাটো ক'ৰবাত লুকাই আছে, তো তাৰো ব্যৱস্থা কৰিম কেনেকৈ ক'ত পাওঁ তেওঁক, মানে আমাৰ এইটো আমি বিৰাট ষ্ট্ৰিক্টলি এইটো চামি। গুণোৎসৱৰ সময়ত এই ধৰণৰ কাণ্ড কৰাটো আচলতে ঠিক হৈছে নেকি? গুণোৎসৱ বুলিয়েই নহয়, গুণোৎসৱ বুলিয়েই নহয়, কেতিয়াও এই কামটো কৰিব নোৱাৰা, বিশেষকৈ এগৰাকী লেডিক, তেওঁ ইমান কষ্টকৈ আহি পেলাই ইয়াত পঢ়াই আছে, এগৰাকী শিক্ষয়িত্ৰীক, শিক্ষয়িত্ৰীক যদি এনেকুৱা এটা মানে এক্সাম্পল হয়, এইটো বিৰাট লাজৰ কথা, আমাৰ ছ'চাইটিৰ কাৰণে লাজৰ কথা, মই নিজে লাজ পাইছোঁ যে তেওঁৰ লগত এনেকুৱা এটা ঘটনা ঘটি গ'ল।